জিপি সিংৰ উচতনিমূলক মন্তব্যই ভাবুকি আনিব নেকি গুৱাহাটীবাসীলৈ? আৰক্ষী সঞ্চালক প্ৰধানলৈ আলফাস্বাধীনৰ মুকলি প্ৰত্যাহ্বান। আলফাস্বাধীন আৰু ডিজিপিৰ প্ৰত্যাহ্বানৰ যুঁজত পণবন্দী সাধাৰণ জনতা। থলগিৰি দেহৰক্ষী আৰু আৰক্ষী বিষয়া প্ৰত্যাহাৰ কৰিবলৈ ডিজিপিক মুকলি প্ৰত্যাহ্বান আলফাস্বাধীনৰ। কিছুদিনৰ পৰা আলফাস্বাধীন আৰু আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙৰ মাজত চলি থকা শব্দযুদ্ধই এতিয়া চূড়ান্ত ৰূপ ধাৰণ কৰিছে, কিয়নো জিপি সিঙৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি পুনৰ প্ৰত্যাহ্বান জনাইছে আলফাস্বাধীনে। উল্লেখ্য যে মাত্ৰ 24টা দিনৰ ভিতৰত আলফাস্বাধীনে উজনি অসমৰ 3খন জিলাত সংঘটিত কৰিলে গ্ৰেনেড বিস্ফোৰণ। লক্ষণীয় কথাটো হ'ল যে চি আৰ পি এফ আৰু সেনা চাউনীৰ সন্মুখত আলফাস্বাধীনে এই বিস্ফোৰণ সংঘটিত কৰিলে, যি ঘটনাই ৰাজ্যৰ নিৰাপত্তা ব্যৱস্থাত ছিদ্ৰ থকা বিষয়টো স্পষ্ট কৰি পেলাইছে। মন কৰিবলগীয়া যে যোৰহাটত দুদিন পূৰ্বে সংঘটিত হোৱা গ্ৰেনেড বিস্ফোৰণৰ পাছতেই আলফাস্বাধীনক প্ৰত্যাহ্বান জনাই আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কয় যে অত্তত বোমা বিস্ফোৰণ সংঘটিত কৰাতকৈ যদি মোৰ লগত শত্ৰুতা আছে তেন্তে মোৰ কাহিলিপাৰা স্থিত বাসগৃহ আৰু উলুবাৰী স্থিত কাৰ্যালয়লৈ আহি মোক টাৰ্গেট কৰিলেই হ'ল। আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ এই উচতনিমূলক মন্তব্যৰ পাছতেই চৰ্ত সাপেক্ষে তেওঁৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি সংবাদ মাধ্যমলৈ শনিবাৰে বিবৃতি প্ৰেৰণ কৰে সংগঠনটোৱে। বিবৃতিটোত আলফাস্বাধীনে কয় যে 15 ডিচেম্বৰ তাৰিখে জিপি সিঙে সংবাদ মাধ্যমৰ আগত সংযুক্ত মুক্তিবাহিনী অসম স্বাধীন সংগঠনক যি প্ৰত্যাহ্বান জনাইছে সেই প্ৰত্যাহ্বান আমি দুটা চৰ্ত সাপেক্ষে গ্ৰহণ কৰিছো। প্ৰথমে, জিপি সিঙে তেখেতৰ গাড়ী চালকৰ লগতে নিৰাপত্তাৰ বাবে পশ্চিমা দক্ষিণ পূব এছিয়া অঞ্চলৰ যিসকল থলগিৰি আৰক্ষী বিষয়া আৰু কনিষ্টবলক ব্যৱহাৰ কৰি আছে সেইসকলৰ ঠাইত চি আৰ পি এফ বা সেনাবাহিনীক ব্যৱহাৰ কৰক। দ্বিতীয়তে, মাত্ৰ এটা সপ্তাহ গুৱাহাটীত মুকলিকৈ টহল দি দেখুৱাওক, কিয়নো এটা দশক পূৰ্বে সংযুক্ত মুক্তিবাহিনী অসম স্বাধীন সংগঠনে অসম আৰক্ষীৰ থলগিৰি বিষয়া সদস্যৰ লগতে ৱেছিয়া অঞ্চলৰ থলগিৰি সামৰিক বিষয়া সদস্যসকলৰ সৈতে সংঘৰ্ষত লিপ্ত নোহোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল, কিয়নো বিগত সময়ত ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষক দৌলত সিং নেগি আৰু তিনিচুকীয়া আৰক্ষী অধীক্ষক আৰ কে সিঙৰ সৈতে সংঘৰ্ষ হওঁতে আমাৰ হাতত এই ভাতৃ সদৃশ বহুকেইগৰাকী থলগিৰি বিষয়া সদস্যই মৃত্যুবৰণ কৰিছিল। এতিয়া আকৌ জিপি সিঙে পুনৰ সেই ভাতৃঘাতী সংঘৰ্ষ ৰূপ দিবলৈ বাৰে বাৰে চেষ্টা চলাইছে। সেয়েহে সংযুক্ত মুক্তিবাহিনী অসম স্বাধীন সংগঠনে উলুৰ লগত বগৰী পোৰা কাৰ্যৰ পৰা বিৰত থাকি জিপি সিঙলৈ উক্ত চৰ্তত প্ৰত্যাহ্বান জনোৱা হৈছে। আলফাস্বাধীনৰ এই প্ৰত্যাহ্বানৰ পাছতেই এতিয়া ভাবুকি নামি আহিছে গুৱাহাটীবাসীৰ প্ৰতি, কিয়নো ইমান দিনে অমি অমি ধৰি জ্বলি থকা জুই কৰাত এতিয়া ঘি ধৰাৰ কাম কৰিলে জিপি সিঙৰ মন্তব্যই। এগৰাকী দায়িত্বশীল আৰক্ষী বিষয়াৰ এনে মন্তব্য কোনো কাৰণতেই যুক্তিসংগত নহয়, কিয়নো জিপি সিঙৰ মন্তব্যৰ পাছত যদি আলফাস্বাধীনে জনবহুল গুৱাহাটী মহানগৰীত কোনো ধৰণৰ কুটাঘাতমূলক কাৰ্য সংঘটিত কৰে বা কোনো সাধাৰণ লোক ভুক্তভোগী হ'ব লগা হয় তেন্তে তাৰ দায়িত্ব কোনে ল'ব? নিশ্চয়কৈ তাৰ দায়িত্ব স্বীকাৰ কৰিব লাগিব আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। ইতিমধ্যে 3খন জিলাত নিশ্চিদ্ৰ নিৰাপত্তা বেষ্টনীৰ মাজত আলফাস্বাধীনে গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰিছে। এনে প্ৰেক্ষাপটত নিজৰ অস্তিত্ব জাহিৰ কৰিবলৈ গুৱাহাটীত যে কোনো কুটাঘাত আলফাস্বাধীনে সংঘটিত নকৰিব তাৰ সম্ভাৱনাকো নুই কৰিব নোৱাৰি। মন কৰিবলগীয়া যে বৰ্তমান সময়ত আলফাস্বাধীনৰ কোনো প্ৰাসংগিকতা নাই বুলি দাবী কৰি আহিছে অসম আৰক্ষীয়ে। যদিহে আলফাৰ কোনো প্ৰাসংগিকতা নাই তেন্তে এগৰাকী শীৰ্ষ আৰক্ষী বিষয়া হৈ উচতনিমূলক মন্তব্য কৰি আলফাক প্ৰাসংগিক কৰি ৰখা কথাটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। উল্লেখ কৰা প্ৰয়োজন যে শুক্ৰবাৰে নতুন দিল্লীত চোৰাংচ সংস্থাৰ বৈঠকত মিলিত হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে কাৰোবাৰ ব্যক্তিগত সংঘাত চলি থকাত কোনো আপত্তি নাই, কিন্তু আই মাতৃৰ কোনো ক্ষতি হ'ব নালাগে। মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতো এগৰাকী ৰাজপত্ৰিত বিষয়াৰ দম্ফালিসূচক মন্তব্যই ৰাজ্যবাসীক বিপদলৈহে ঠেলি দিব নেকি, সেয়ে এতিয়া চিন্তাৰ বিষয় হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, আপডেট নাও।